নমস্কাৰ জয় জগন্নাথ অনেক সময়েৰে আমি বেংক অফ ই খা খুলি থওঁ কিন্তু এ টি এম কাৰ্ড পৰা আবেদন কৰি নথ যায়ৱৰ্তী সময়তে আমি বিভিন্ন প্ৰকাৰ অসুবিধাৰ সন্মুখীন হৈ থওঁ আজিৰ ভিডিঅ'ৰে আমি জাণা কেও ভি ভাৱে আপোন এ টি এম কাৰ্ড পৰাই ফৰ্ম পূৰণ কৰি পাৰিব আৰু কেতিয়াবা ভিতৰত আপোনাৰ এ টি এম কাৰ্ড আপোন পাখে আঁচিব বৰ্তমান আপোনাৰ যি ফৰ্ম টি দেখুচাৰ বেংক অফ ইণ্ডিয়া এ টি এম ফৰ্ম আপনার যেকোন ব্যাঙ্ক অফ ইন্ডিয়া গলে সে আপনার এই ফর্মটি দেবে এটিএম কার্ড আবেদন আবেদনপ্রাই তো চালু স্টেপ বাই ষ্টেপ জাঁয়া কেউভাবে ভাবরে আপনার এই ফর্ম কু পূরণ করবে এখানে প্রথমে লক্ষ্য করতু প্রথমে না রয়েছে না কেউভাবে পূরণ করবে প্রথমে দেখন্তু সরনেরম রয়েছে তাপরে ফার্স্ট নেম রয়েছে তাপরে মিডিল নেম অর্থাৎ জনক নাম যদি থাক সিপুন কুমার গিরি তাহলে সে পূরণ করবে প্রথমে গিরি তাপরে সিপুন তাপরে কুমার এইভি ভাব আপনার নিজ না প্রথমে উল্লেখ করত তা রয়েছে দেখুন ডেট অফ বার্থ অর্থাৎ জন্মতারিখ এটার দেখ জন্মতারিখপ্রাই জিরো ওয়ান জিরো ফাইভ আই হাজার মশা এইভাবে ভাব আপনার ডেট অফ বার্থ মেনশন করতু তাপরে রয়েছে বড় বকসটি রয়েছে যে আপনার এড্রেস উল্লেখ করি প্রথমে এড লেখি দিব তা পোস্ট লেখি দিব তা ডিস লেখি দি

ଦ୍ୱିତୀୟରେ ଦେଖନ୍ତୁ ଏଠାରେ ମେଲ୍ ଆଇଡିର ସୁବିଧା ଅଛି ଅନେକ ସମୟରେ ଆମେ କ'ଣ କରିଥାଉ ବ୍ୟାଙ୍କରେ ପାସ୍ବୁକ୍ ଖୋଲିଲା ବେଳେ ମେଲ୍କୁ ଗୁରୁତ୍ୱ ଦେଇନଥାଉ ଯେଉଁଥିପାଇଁ ଯେତେବେଳେ ଆପଣ ଅନଲାଇନ୍ ଟ୍ରାଞ୍ଜାକ୍ସନ୍ କରିବେ ମନ୍ଥଲି ଷ୍ଟେଟମେଣ୍ଟ ବା ସିକ୍ସ ମନ୍ଥର ଷ୍ଟେଟମେଣ୍ଟ କାଢ଼ିବା ପାଇଁ ଯିବେ ସେତେବେଳକୁ ଆପଣଙ୍କ ଇମେଲର ଆବଶ୍ୟକତା ନିଶ୍ଚିତ ଭାବରେ ପଡ଼ିବ ତେଣୁ ଆପଣ ଯେତେବେଳେ ଏଇ ଫର୍ମକୁ ପୂରଣ କରିକି ବ୍ୟାଙ୍କରେ ଡିପେଣ୍ଡ କରିବେ ତାଙ୍କୁ ନିଶ୍ଚିତ ଭାବରେ କହିବେ ଆପଣଙ୍କ ଇମେଲ୍କୁ ସେ ସେଠାରେ ଉଲ୍ଲେଖ କରିବେ ବୋଲି তাৰপৰা যদি তলক আপোনাৰ লক্ষ্য কৰবে প্ৰথমে দেখন্তু ব্ৰাঞ্চ ব্ৰাঞ্চ মই লেখিছিল বাংগিৰি পচি অৰ্থাৎ আপোনাৰ যি ব্ৰাঞ্চ বিলং কৰোঁ এঠাই আপোনাৰ ব্ৰাঞ্চৰ না লিখিব তাৰপৰা দেখন্তু কেতিয়ে প্ৰকাৰ খাটা আছে আপোনাৰ চেভিং খাটা অঁ কৰেণ্ট খাটা অঁ কি অঁ টাইপৰ খাতি অকাৰ টাইপ কু এঠাৰে মেনচন কৰোঁ সাধাৰণতে অধিকাংশ লোকৰ ছেভিং খাটা থাকে তাৰপৰা দেখন্তু এঠাৰ একাউণ্ট নম্বৰ আকাউণ্ট নম্বৰক নিৰ্ভূল ভাৱেৰে আপৰিকাৰ ভাৱে পূৰণ কৰবে তাপরে দেখুন কেবে খা খেলে সেই ডেট এটার পচারাও বহু লোক এটা ডেটটি মনে নথি বহু জন কনফিউজ হেঁ আপন মানে যেত ফ্রন্ট পেজ দেখবে উল্লেখ রয়েছে আপনার কেউ দিন এই পাসবুকটি ওপেন করলে সেই সেই তারিখ উল্লেখ তা দেখুন লক্ষ্য আমি যেত এটিএম কু সাধারণত হিন্দি সবু লেখা বাহার থাকে

আৰু তাৰপৰা এপাম পাৰ্শ্বৰে এঠাই তাৰিখ উল্লেখ কৰোঁ অৰ্থাৎ কেও তাৰিখে আপোনাৰ ডিপ'জিট কৰোঁ সেই তাৰিখটো এঠাই মেনচন কৰোঁ এতিয়ি কৰি চাৰিলা আপোনাৰ কাম এইঠাই সমাপ্ত হ'ল তাৰপৰা যোন কাম ৰ অফিচিয়ালি কাম অৰ্থাৎ বেংক কৰ্তৃপক্ষ কাম এঠাৰে আপোনাক কোনো জিনি পূৰণ কৰিব আৱশ্যক নাই বা আপোনাৰ পূৰণ কৰি পাৰিব নাই এঠাই তো কৰ্পক্ষ অহা সেনেকে অতি সহজৰ সৈতে আপোনাৰ এতিকি জিনিছ পূৰণ কৰি পাৰিব আপোনাৰ এ টি এম আবেদন কৰি পাৰিব সাধাৰণতে বেংক অফ ইণ্ডিয়ে এ টি এম আছিল পহঁচিব দশৰু পোন্ধৰ দিন সময় লাগি থাকে তে আপোনাক যেবোজিট কৰিব তাৰ পোন্ধৰ দিন ভিতৰত এ টি এম পাৰবাৰ সম্ভাৱনা অঁ তে আশা কৰোঁ আপোনাৰ সমস্ত ভিডিঅ' বেছ পচন্দ আছে যদি পচন্দ আছে ত' নিশ্চিতভাৱে মই চেনেল লাইক আৰু সবসক্ৰাইব কৰি দিয়া আৰু ফেচবুকে দেখুওৱে ফল' কৰি দিয় পুনি দেখা হ'ব আিডেৰে জয় জগন্নাথ